অসমৰ পৰিসংখ্যাটো যদি আমি স্ক্ৰিনত আমি দিব পাৰোঁ অসমৰ আৰু উত্তৰ পূৰ্বাঞ্চলৰ বিশেষভাৱে আমি যদি পাৰোঁ লোৱাৰ প্লেটত দিব পাৰিলেও মই অনুৰোধ জনাইছোঁ ফুল স্ক্ৰীণৰ লগতে লোৱাৰ প্লেটত দিবলৈ অনুৰোধ জনাইছোঁ আৰু ৰূপম গোস্বামী ডাঙৰীয়া মোৰ সৈতে সংযুক্ত হৈছে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতিনিধি ৰূপম গোস্বামী ডাঙৰীয়া নাই এইটো অৱধাৰিত আছিলে অসমৰ ক্ষেত্ৰত আৰু এইটো ঠিক সঠিকভাৱে দিছে আমি এন ডি এ 10-13 পোৱাৰ সম্ভাৱনা প্ৰবল কিন্তু মোৰ দৃষ্টিত মই ভাবোঁ আমি 12 পাব 100% 100% ইচিয়'ৰ এখন আমাৰ তুমুল যুদ্ধত আছে সেইখনো আমি হয়তো জয়ী হোৱাৰ সম্ভাৱনা আছে গতিকে অসমত আমাৰ 12-13 মোৰ দৃষ্টিত বাকী যদিও এক্সিট পোলে 10-13 কৈছে কিন্তু আমি আমাৰ হেৰিত আমি এন ডি এ 12-13 এখন এখন আছে কিন্তু এইটো মই ভাবোঁ এ আই ডি এফ এইবাৰ এখনো মোৰ মতে মই আনুমানিকভাৱেহে কৈছোঁ এইটো দৰ্শকে একেবাৰে শুদ্ধ বুলি ধৰি নল'ব কাৰণ মই ব্যাখ্যা চাবলৈ চেষ্টা কৰিছোঁ মই নাভাবোঁ যে এ আই ডি এফ এখনো এখন পাবলৈ সক্ষম হ'ব গোস্বামী নগৰে এই মই যিটো প্ৰজেকশ্যন দিছিলোঁ ঠিক তেনেকৈয়ে চলি আছে গতিকে সেই হিচাপে 371 মিনিমাম যিটো পাব লাগে বা 404-371 পাবই টোটেল সেই হিচাপে গৈ আছে কিন্তু অসমত মোৰ ইণ্টাৰেষ্টটো হ'ল কি যে যোৱাবাৰ বিজেপিয়ে 10 চিট দিছিলে 10 কৰিছিল 9 জিকিছিল এইবাৰ 11 কৰি পেলাই মিনিমাম 9 মানে জিকিলে মেইনটেইন হ'ব যদি 10 থাকে সন্মান থাকে হ্যাঁ যদি 8 জিকে কিন্তু তেতিয়া বিজেপিয়ে বহুত আত্মবিশ্লেষণ কৰিব লাগিব এখন কমিব যে কিয় এখন কমিলে কিন্তু আদাৰৱাইজটো মোটামুটি ঠিকেই আছে যিটো স্পীডত যাব লাগে সেইটো সেই হিচাপে গ্ৰাফডাল গৈ আছে এবছলিউট মেজৰিটিটো হ'বই 371 মিনিমাম হ'বগৈ মোৰ মতে খুব বেছি দূৰ নাই পবিত্ৰ মাৰ্গেটৰ সংবাদমেল এক্সিট পোল সম্পৰ্কত কাক দিছে বিজেপি 13 দিছে ভাল কথা আমিতো 13 আসনৰ প্ৰতিও আশাবাদী এতিয়া আমি আসনখনৰ নাম নকওঁ কাৰণ সেই কাৰ্যকৰ্তাসকল প্ৰাৰ্থীজনক অৱমাননা কৰা হ'ব যদি মই আমুকখনত নাপাওঁ বুলি ভাবিছোঁ প্ৰত্যেকখন আসনে আমাৰ শ্ৰদ্ধেয় গুৰুত্বপূৰ্ণ আৰু শেষ ভোটটো গণনা নোহোৱালৈকে আমি এৰি নিদিওঁ আৰু এতিয়া এনেকুৱা লাগিছে যে অসমত 25টামান চিট আছে কাৰণ কংগ্ৰেছেও কেতিয়াবা 6টা কেতিয়াবা 8টা কেতিয়াবা 9টা দাবী কৰে তেওঁলোকৰ গণতান্ত্ৰিক অধিকাৰ আছে আমি তেওঁলোকৰ প্ৰতি শ্ৰদ্ধা জনাওঁ আৰু এইটো তেখেতসকলক ফূৰ্তি কৰিবলৈ দিম আমি 4:15 তেওঁলোকৰ অধিকাৰ আছে তেওঁলোকে এইটোৱেই সদায় মাৰ খায় তেওঁলোকে সমগ্ৰ দেশৰ আজিৰ তাৰিখত 500 টিভি চেনেল ডিজিটেল মিডিয়াই সন্মানীয় চতুৰ্থ স্তম্ভৰ 100% আমাৰ অসমৰ আটাইকেইটা চেনেলকে ধৰি ৰাষ্ট্ৰীয় কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈকে গোটেইকেইটা চেনেলে অতি আন্তৰিকতাৰে সততাৰে নিষ্ঠাৰে বিজ্ঞানসন্মতভাৱে আজি এক্সিট পোল কৰিছে সমগ্ৰ দেশ আৰু বিশ্বই চাই আছে কংগ্ৰেছে গোটেই সংবাদ মাধ্যম গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভক আজি অপমান কৰিছে এনেধৰণৰ বাক্য কৈ দুঘণ্টাৰ আগতে তেওঁলোকে ক'লে আমি এইবিলাক কাৰবাৰলৈ নাযাওঁ আমি এক্সিট পল বয়কট কৰিম তেওঁলোকে এনেকুৱা ধ্যান ধাৰণাৰ বাবে আজি সংবাদ মাধ্যম দেশ বৌদ্ধিক জগতৰ পৰা আঁতৰি গৈ আছে তেওঁলোকে অলপ পিছত আকৌ কৈ দিব পাৰে যে আমি নাযাওঁ 370 যদি শুনে মোৰ বোধেৰে বহু টক শ্ব'ৰ মানুহ এতিয়া আকৌ উভতি যাবও আছে গতিকে এই সময়ত ধুনীয়া সময়খিনিতে আমি কংগ্ৰেছ বা বিৰোধী বা ৰাহুল গান্ধী ভূপেন বৰাৰ কথা কৈ আমি সময় নষ্ট নকৰোঁ আমি এতিয়া এটাই কথা ভাবোঁ যে নৰেন্দ্ৰ মোদীদেৱ তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হ'ব লাগে বিকশিত ভাৰত বিকশিত অসমত আমাৰ যিসকল স্থানীয় আমাৰ প্ৰাৰ্থী গোটেইকেইগৰাকী আমাৰ লগত আছে তেওঁলোকক অসমবাসী ৰাইজে আশীৰ্বাদ দিছে সেই আশীৰ্বাদ সাৰ্থক হওক এইখিনি আমাৰ কামনা সেয়া আছিল পবিত্ৰ মাৰ্ঘেটাৰ বক্তব্য পাঠপতিম বৰা অসমৰটো যেনেকে কৈছে মানে এ আই ডি এফ জিকিব বুলি কোৱা নাই 0-1 বুলি কৈছে একদম এ আই ডি এফ জিকিব বুলি কিন্তু বিজেপি প্লাছ যিটো সমীক্ষা 10-13 আপোনালোকে দেখাইছে যিটো মুখ্যমন্ত্ৰী মহোদয়ে কৈ আছে 11-12 গতিকে 11-12 মই ভাবোঁ আপোনালোকৰ হয়তো এভাৰেজ ফিগাৰ 11-12 হয় গতিকে সেইটো আমিও কৈ আছোঁ অলপ আগতে আমাৰ পংকজ বৰবৰাদেউ কৈ গ'ল অলপ আগতে এতিয়া ৰূপম দাও সেইটোৱে ক'ব গতিকে 11-12 মেইনটেইন হ'ব এই সংখ্যাটো যদি চাই আপুনি 10 যদি চাই তেতিয়া 10টো তলত 10টো তলত 10 বুলি প্ৰেডিকশ্যন নাই 10 হ'লে মানে কমপক্ষেও বিজেপি 8টা জিকিব এটা যদি ইউ পি পি এলে জিকে এটা হেৰিয়ে জিকে গতিকে 8টা এতিয়া গতিকে 11-12 বিজেপিয়ে অকলে পুৰণা সংখ্যাটো স্পৰ্শ কৰি ৰাখিব পৰা নাই সেইটোৱেই এটা মই ভাবোঁ সেইটো নহয় যিটো আজি আমি সকলোৱে কৈ আছে বিশেষকৈ মুখ্যমন্ত্ৰী মহোদয়ে আজি ইলেকশ্যনৰ 3-4 মাহ আগৰ পৰাই কৈ আছে 11-11 11-11 আৰু বিজেপি প্লাছ 11-11 হ'ব মানে 12
এঘাৰ বা বাৰ আল্টিমেটলি হ'বগৈ, আপুনি সেইটো 4 তাৰিখে গম পাব। আৰু আপোনালোকৰো 10 বা 13 মাজৰ সংখ্যা ধৰিলে 11 বা 12 হয়, গতিকে মই ভাবো সেইটো এটা 11 আজি এক্সিট পোলৰ আগতে আপুনি যি সমীক্ষা কৰিছিলে বা যিখিনি সম্ভাব্য তালিকা দিছিলে তাত যি আপুনি কৈছিলে যে কাজিৰঙা সুবিধাজনক স্থিতিত থকা এটা সমষ্টি বুলি আপুনি কৈছিলে বিজেপিৰ বাবে, ঠিক সেইদৰে বিজেপিয়ে যি কৈছিল যে নগাঁৱত তেওঁলোকে জিকিব, তেওঁলোক জয়ী বুলি আশাবাদী, কিন্তু কংগ্ৰেছ আত্মবিশ্বাসী যে নগাঁৱত তেওঁলোকে জয়লাভ কৰিব। আমি সেইভাবে সেই যি পৰিসংখ্যা অনুসৰি যদি চাওঁ তে নগাঁৱত কিন্তু এটা কথা ক'ব লাগিব, নগাঁৱত কংগ্ৰেছে নগাঁও আসনখন জিকিম বুলি তেওঁলোক জয়ী বুলি আত্মবিশ্বাসী। ইয়াৰ বিপৰীতে কিন্তু বিজেপিও আত্মবিশ্বাসী যে তেওঁলোকে নগাঁৱত এবাৰ যেনে তেনে হ'লেও জয়ী হ'ব। বিজেপিয়ে সংখ্যালঘু ভোটৰ ওপৰত বেছি আশা কৰিছে, বিজেপিয়ে সংখ্যালঘু ভোটৰ ওপৰত আশা কৰিছে পৰাকুণ নেতৃত্ব। আৰু লগতে বিজেপিয়ে যি জিকাৰ জয় যদি জয়ী হ'বলৈ হয় তেনেহ'লে AIDFৰ যিগৰাকী পাৰ্টি আছে আমিনুল ইছলাম, আমাৰ হাতত যি তথ্য আছে আমিনুল ইছলামে এইবাৰ ভোট বৰ কমকৈ পাইছে, তেওঁ ভোট যিটো বিভাজন কৰিব বুলি কোৱা হৈছিলে সেই ভোট বিভাজন কৰাটো সফল হোৱা নাই সেইবুলি আমাৰ হাতত যি তথ্য সেয়া আছে। কিন্তু একাংশ লোকে ক'ব বিচাৰে যে আমিনুল ইছলামে AIDFৰ ভোট পাইছে আৰু AIDFৰ আমিনুল ইছলামে 2.5 লাখৰ ওপৰত ভোট পাইছে। যদি সেয়া সঁচা হয় তেনেহ'লে কিন্তু কংগ্ৰেছৰ বিপদজনক, যদি আমিনুল ইছলামে 2 লাখৰ পৰা 2.5 লাখৰ ওপৰত যদি ভোট পাইছে তেনেহ'লে কিন্তু বিজেপিৰ যথেষ্ট সুবিধাজনক হ'ব। আৰু বিজেপিয়ে যদি সংখ্যালঘু ভোট তেওঁলোকে কৈছে যে আমি তেওঁলোকে যদিও বা কৈছে 30-35% পাম, কিন্তু তেওঁলোকৰ যি ভিতৰুৱা সমীক্ষা সেই সমীক্ষা অনুসৰি 20-25% যদি সংখ্যালঘু ভোট তেওঁলোকে পায় তেন্তে বিজেপি কিন্তু নগাঁৱত জয় হ'ব, সেয়া তেওঁলোকৰ আশা। কিন্তু ইয়াৰ বিপৰীতে কংগ্ৰেছ আশাবাদী, কংগ্ৰেছে কৈছে যে এইবাৰ AIDFএ ভোট পোৱা নাই। আৰু লগতে অখিল গগৈ, নুৰিন গগৈ তেওঁলোকে সেইবিলাক যি শেষ মুহূৰ্তত যি সভা কৰিলে সেইখন সভাই প্ৰদ্যুৎ বৰুৱালৈ যথেষ্ট প্লাছ কৰিছে বুলি কৈছে, গতিকে তেওঁলোক আশাবাদী যে নগাঁৱত তেওঁলোকে যথেষ্ট ভোটত তেওঁলোক জয় হ'ব বুলি তেওঁলোক আশাবাদী। প্ৰাগুণে গুপ্ত, ধন্যবাদ নিৰূপল। ডিব্ৰুগড় সমষ্টিত সৰ্বানন্দ সোণোৱাল লাইকলি টু উইন, ডিব্ৰুগড় সমষ্টিৰ প্ৰেডিকশ্যন সৰ্বানন্দ সোণোৱালৰ পক্ষে আছে। কোৱা হৈছে যে সেই সমষ্টিটো 2004 চনত সোণোৱাল ডাঙৰীয়াই অগপৰ টিকেটত জিকি থৈছে, 2019 চনত ৰামেশ্বৰ তেলীয়ে শক্তিশালীভাৱে পৱন সিং ঘাটক পৰাস্ত কৰি থৈছে। দুজন মূল প্ৰতিদ্বন্দ্বী প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল আৰু লুৰিণজ্যোতি গগৈ দুয়োজনে সদৌ অসম ছাত্ৰ সন্থাৰ বেকগ্ৰাউণ্ডৰ। বিজেপিয়ে তেওঁক ৰাজ্যসভাৰ পৰা নিবৰ বাবে আৰু এই আসনখন উদ্ধাৰ কৰি নিজৰ হাততে ৰাখিব, নিজৰ হাততে ৰাখিবৰ বাবে তেওঁক ৰাজ্যসভাৰ কাৰ্যকাল শেষ নহওঁতে, বৰঞ্চ ৰাজ্যকাল সভা কাৰ্যকালৰ বেছিদিন নহওঁতে লোকসভাত প্ৰক্ষেপ কৰে। সৰ্বানন্দ সোণোৱালৰ এটা প্ৰতিক্ৰিয়া আছে এই এক্সিট পোলৰ সময়ৰ ঘণ্টেক আগৰ, মই সৰ্বানন্দ সোণোৱালৰ এক্সিট পোলৰ প্ৰাক্ষণৰ এটা প্ৰতিক্ৰিয়া শুনাই ল'ব বিচাৰিছোঁ। অত্যন্ত স্পষ্টভাৱে ক'ব বিচাৰোঁ যে বৰ্তমান ভাৰতবৰ্ষৰ জনগণে ইতিমধ্যে তেখেতসকলে সিদ্ধান্ত দিছে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত NDA চৰকাৰ গঠন হ'ব, প্ৰধানমন্ত্ৰী হিচাপে দায়িত্ব বহন কৰিব নৰেন্দ্ৰ মোদী ডাঙৰীয়াই, আৰু যিখিনি আমি সঁহাৰি নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত পাম বুলি আমি ঘোষণা কৰিছিলোঁ সেই সঁহাৰি ইতিমধ্যে পাইছে। আসনটো আমি ভাৰতীয় জনতা পাৰ্টীৰ তৰফৰ পৰা আৰু NDA তৰফৰ পৰা আমি কৈছিলোঁ যে 400+ পাৰ হ'ব বুলি সৰ্বানন্দ সোণোৱাল বিশ্বাসী হৈ আছে। নাই, নিশ্চিতভাৱে 400 পাৰ হোৱাটো একো আচৰিত হ'ব লগা নাই। নিশ্চিতভাৱে আমি গোটেই কথাখিনি অহা 4 তাৰিখে গোটেই কথাখিনি স্পষ্ট হ'ব, আৰু আমি যিহেতু টাৰ্গেট লৈ চলিছোঁ ইজবাৰ 400+, গতিকে আমি 400+ হোৱাত একো আচৰিত হ'বলগীয়া নাই। আমি নিশ্চিতভাৱে আমাৰ চেষ্টা আছে, আৰু এতিয়া যিবিলাক এক্সিট পোল আহিছে চবে ওচৰা ওচৰি দিছেই, কাৰণ তাততো 10-20-30% প্লাছ মাইনাছ থাকেই, গতিকে আমি আশাবাদী যে আমি যিটো টাৰ্গেট লৈছোঁ সেই টাৰ্গেটটো আমি এচিভ কৰিব পাৰিম।